আপুনি অসমৰ বিভিন্ন ঠাইত গাঁৱে ভূঞে চুকে কোণে দিহানাম পৰিৱেশন কৰে, এটা বিশেষ এটা স্মৰণীয় ঘটনা যদি আমাৰ দৰ্শকসকলক বা আমাৰ জ্ঞাতাৰ্থে যদি জনায় ভাল লাগিব। নিশ্চয়, মোৰ এটি ঘটনা ঘটিছিলে। তেতিয়া আমাৰ লক্ষেশ্বৰ কলিতাদেৱ আছিলে, বদন মলীয়া, তেখেতসকলে ভাগি নাম লৈছিলে শিৱসাগৰ ডুমডুমা ডুমডুমা ৰূপাইত। আচ্ছা, ৰূপাইত যেতিয়া অনুষ্ঠান ভাগ লৈছিলে তেতিয়াতো গাড়ী মটৰ বৰ অসুবিধা, ট্ৰেন্সপৰ্ট বাছতে যাবলগীয়া হয়। গতিকে আমি ইয়াৰ পৰা প্ৰায় আঠজনমান শিল্পী গৈছোঁ দিহানাম গাবলৈ বুলি, ৰাতি নাম হ'ব। তাৰপৰা ট্ৰেন্সপৰ্টত গ'লোঁ, গৈ তাত সেইদিনা গৈ পালোঁগৈ বাৰু, পাই মেলি প্ৰগ্ৰেম অনুষ্ঠান কৰিলোঁ। পাঁচদিনাখনে আহোঁতে কি হ'ল, মই ঘৰত মানে এই তাঁত ব'বলৈ সূতা আনিবলৈ কৈছিলে। তাৰপিছত শিৱসাগৰ যেনে তেনে পালোহি, পোৱাৰ পাছতে কি হ'ল, এতিয়া শিৱসাগৰৰ পৰা মানে গাড়ী এখন বেলেগ গাড়ীত আহিলোঁ, গতিকে শিৱসাগৰৰ পৰা আকৌ যোৰহাটলৈ বেলেগ গাড়ীত আহিব লাগিব। গতিকে আমি ট্ৰেন্সপৰ্টৰ টিকেট কৰা হ'ল, আমাৰ লক্ষেশ্বৰ কলিতাদেৱে টিকেট কৰি দিলে। কৰি দিয়াৰ পাছত ইতিমধ্যে টিকেটটো কৰিলে আৰু, কিন্তু জ্যোতি হাজৰিকা মই কি কৰিলোঁ, মই বুলিলোঁ নহ'লে মোক ঘৰত জান খাব, গতিকে মই এই সূতা কেইমুঠিমান লৈ আহোঁ, গুচি গ'লোঁ। তাৰপাছতে যেতিয়া সূতা আনিবলৈ গুচি গ'লোঁ, এইফালে গাড়ী দিলে নহয় এৰি, ট্ৰেন্সপৰ্ট হয়তো সময়টো হ'ল নহয়, গুচি আহিলে। গুচি আহিলোঁ তেতিয়া পইচাটো কম আমাৰ, আমি পইচা তেতিয়া অনুষ্ঠান কৰোঁ যদি কিবা এটাহে মাননি দিয়ে, এই গতিকে আমি কি হ'ল এতিয়া অৱস্থা বেয়া হৈ গ'ল। তেতিয়া লগেশ্বৰদাক ক'লোঁ বোলে কি কৰা হয়, বোলে হেৰি নহয় তহঁতো তহঁতক মই আমাক খাই দিলা, কাৰণ গাড়ীখনতো গুচি গ'ল, এতিয়া নহ'বই আৰু ব্যৱস্থা, পইচাও নাই ভালে। তাৰপাছত আমি ওচৰতে মানুহ এঘৰত এই তেখেতৰ চিনাকি, তেখেতক খাতি বাতি কৰি নাম এষাৰো গোৱা হ'ল, গৈ পিনি পইচাকেইটামান লৈ গধূলি যেনিবা বেলেগ গাড়ী এখনৰ ব্যৱস্থা কৰি আমাক পহুচাই দিলে। তাৰপাছত আৰু এটা ঘটনা আছিলে লগতে, সেইটো হ'ল আখৈফুটীয়াত অনুষ্ঠান এটা কৰিবলৈ গৈছিলোঁ, আমাক মাতিলে। আমি ইয়াৰ পৰা গৈ প্ৰায় তিনিটা বজাত পাইছোঁ, কিন্তু অনুষ্ঠান হ'ব প্ৰায় দহটামান বজাৰ পৰা। আমি ইতিমধ্যে পালোঁগৈ, তেতিয়া জ্যোতিয়ে মই ডেকা আৰু, গতিকে আমি বাকীসকল বয়সস্থ, গতিকে আমাক কি হ'ল একো খাবলৈ ব'বলৈ চাহ তাহ খালোঁ আৰু, খাই পিনি বহি আছোঁ তাত। তাৰপাছতে কি কৰিলে, এই ৰাতি নাম চাৰে বাৰটামানত সামৰণি হৈছে, সামৰাৰ পাছত যেনিবা ভাত খাবলৈ আমাক মাতিলে, বহুৱালে জেগাই জেগাই। তাৰপৰা আয়েগৰাকীয়ে কি কৰিছে, আমাক দি আছে অন্ন দি আছে, যেনিবা দি পহিলা দিলেহি আৰু, দিলে খাই আছোঁ। তাৰপৰা বুঢ়ীয়ে সুধি আছে, হেয়া লাগিবনে তোমালোকক, লাগিবনে তোমালোকক, আমি লাজতে নালাগে নালাগে কৈ আছোঁ। তাৰপাছত একোবাৰ জ্যোতিক ক'লে, হেয়া তুমি কি কথা, হে ডেকা ল'ৰাই কি খাইছা, লোৱা আহি আকৌ দিওঁ আকৌ কেইটামান, বোলে তেতিয়াহ'লে আনক। বুঢ়ী এতিয়া ওলাই নাহিল নহয় ভিতৰৰ পৰা, ভিতৰতে সোমাই আছে। এই জীয়েক আছিলে আকৌ আমাৰ লগতে, জীয়েকে কৈছে, ঐ মা কেলৈ অহা নাই তই, আলহীয়ে ৰৈ আছে নহয় ভাত খাবলৈ, এই বোলে হেৰি নহয়, হেৰি কি কৰি ভাত নাই নহয় চোৰ, মানে সেই তেনেকুৱা এটা অৱস্থা হৈছিলে। এই আমি কি হ'ল এই আধা পেটিকে থাকিবলগীয়া হ'ল বাৰু, তথাপি ৰাতিপুৱা যাদলমান এটা কৰি দিলা সেয়াকে খাই মেলি পাছদিনাখনি ঘৰলৈ আহিলে। ইয়াৰ পৰা এটাই প্ৰমাণ পোৱা গ'ল যে শিল্পীৰ জীৱন তিতা মিঠাই ভৰপূৰ, আৰু শিল্পীৰ শেষ নিশাটো বৰ কষ্টকৰ বুলি কোৱা শুনিছোঁ।